ছোৱালীৰ হাতত মোবাইল ফোন তুলি দিয়াৰ বাবে দেশত বৃদ্ধি পাইছে ধৰ্ষণৰ ঘটনা। এই অদ্ভুত মন্তব্য এতিয়া দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। শেহতীয়াভাৱে এই মন্তব্য কৰিছে উত্তৰ প্ৰদেশৰ মহিলা আয়োগৰ এগৰাকী সদস্যাই। সদস্যাগৰাকীৰ নাম মীনা কুমাৰী। দেশত বৃদ্ধি পোৱা ধৰ্ষণ নিৰ্যাতনৰ ঘটনাৰ বাবে মোবাইল ফোনকে দায়ী বুলি মন্তব্য কৰিলে মহিলা আয়োগৰ সদস্যাগৰাকীয়ে। আলিগড়ত মহিলাৰ বিৰুদ্ধে সংঘটিত অপৰাধ সম্পৰ্কীয় এটা গোচৰৰ শুনানি চলি থকাৰ সময়তে মহিলা আয়োগৰ সদস্যা মীনা কুমাৰীয়ে এই মন্তব্য কৰিছে। মোবাইল ফোনত ছোৱালীয়ে অচিনাকি ল'ৰাৰ সৈতে কথা পাতি পাছত ল'ৰাজনৰ সৈতে পলাই যায় বুলিও তেওঁ মন্তব্য কৰিছে। তেওঁ লগতে নিজে কৰা এই মন্তব্যৰ সমৰ্থনত যুক্তি দাঙি ধৰি কৈছে যে উত্তৰ প্ৰদেশত নিতৌ সংঘটিত হোৱা 20-22টা নাৰী নিৰ্যাতনৰ ঘটনাৰ আঁৰত 5-6টা ঘটনাৰ বাবে মোবাইল ফোনেই দায়ী বুলি তেওঁ দাবী কৰিছে। ইপিনে মহিলা আয়োগৰ এই সদস্যাগৰাকীৰ এনে মন্তব্যক লৈ এতিয়া অস্বস্তিত পৰিছে আয়োগৰ আন সদস্যসকল। এই পুনৰবাৰ জনাইছোঁ, এক অদ্ভুত মন্তব্য কৰিছে মহিলা আয়োগৰ এগৰাকী সদস্যাই। উত্তৰ প্ৰদেশ মহিলা আয়োগৰ মীনা কুমাৰী নামৰ সদস্যাগৰাকীয়ে এই মন্তব্য কৰিছে। তেওঁ কৈছে যে ছোৱালীৰ হাতত মোবাইল ফোন তুলি দিয়াৰ বাবেই দেশত বৃদ্ধি পাইছে ধৰ্ষণৰ ঘটনা। দেশত বৃদ্ধি পোৱা ধৰ্ষণ নিৰ্যাতনৰ ঘটনাৰ বাবে তেওঁ মোবাইল ফোনকে দায়ী বুলি মন্তব্য কৰিছে। আনকি উত্তৰ প্ৰদেশত দৈনিক হোৱা 20-22টা নাৰী নিৰ্যাতনৰ ঘটনাৰ আঁৰত 5-6টা ঘটনাৰ বাবে মোবাইল ফোনেই দায়ী বুলি তেওঁ দাবী কৰিছে। আৰু মহিলা আয়োগৰ সদস্যা মীনা কুমাৰীৰ এই ভাষ্যৰ পাছতে দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মীনা কুমাৰীৰ এই ভাষ্যই এতিয়া অস্বস্তিত পেলাইছে উত্তৰ প্ৰদেশ মহিলা আয়োগৰ আন সদস্যাসকলক। আৰু ইতিমধ্যে বিভিন্ন মহলত এই বক্তব্যক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈছে এই মন্তব্য।